এখন গাড়ী মই ৰিফাইনেন্স কৰিছো এখন গাড়ী ডিল হৈছে অলৰেডি দেখাইছো যদি কোনবা লব বিচাৰে মই ৰিফাইনেন্স কৰিলেও উলাই দিব পাৰিম এনেকুৱা গাড়ী বিলাক হয় বুলেৰো পিকআপ এখন আছে বুলেৰো পিকআপ গাড়ীখনৰ কাগজ পাতি এভৰিথিং ওকে কৰি এখন গাড়ী প্ৰাইচটো ৰখা হৈছে 3.5 লাখ কে তো এসি মেগা এক্সেল কাগজ পত্ৰ লৈ 90000 দিও লৈ যাব পাৰিব বাকিখিনি ফাইনান্স হ'ব নমস্কাৰ আৰু এটা নতুন ভিডিও লৈ আপোনালোকৰ আগত আহি গৈছো যত পাব আপোনালোকে অকল কমাৰ্শিয়াল গাড়ী তো সব কমাৰ্শিয়াল গাড়ী ডিটেইলছ আপোনালোকক দিম ভিডিও সম্পূৰ্ণ চাব স্কিপ নকৰিব আৰু প্ৰাইভেট গাড়ী আৰু ডিটেইল লাগিলে এতিয়া যাব cargan.com ত বলক আৰম্ভ কৰো আজিৰ ভিডিও আৰু মোৰ পুৰণা ভিডিও চাবৰ কাৰণে ওপৰৰ আই বাটনত আৰু ইয়াৰ পৰা যদি গাড়ী পাৰচেজ কৰে একবাৰ চাই লব টেষ্ট ড্ৰাইভ লৈ লব ভেৰিফাই কৰি লব তো আমাৰ লগত বিপিএন মোটৰছৰ পৰা বিকাশ আছে বিকাশৰ পৰা আমি গুটেই গাড়ীৰ ডিটেইলছ লম কিন্তু তাৰ আগতে এড্ৰেছ লম কোন জায়গাত আছিল আমাৰ এড্ৰেছটো হৈছে সক গুৱাহাটী যেটো বৰাগাঁও এক্সেল কে এপোলো এক্সেল কে হস্পিটাল এপোলো এক্সেল কেয়াৰ হস্পিটাল একদম অপোজিটত আছে এতিয়া গেট বন্ধ আছে কিন্তু অপোজিটতে আছে এপোলো এক্সেল কেয়াৰ হস্পিটাল ডাইৰেক্ট অপোজিট আহিলে আমাৰ ডিলাৰটো পাই যাব ওকে আৰু ফাইনান্স হয় নে ডাঙৰ গাড়ী বিলাকত তো সব গাড়ী ফাইনান্স নহয় যিবিলাক গাড়ী ফাইনান্স মই কৈ দিম অলৰেডি ওকে তো দেৰি নকৰো ডাইৰেক্ট গাড়ী ডিটেইলছ স্টাৰ্ট কৰিম এক্সেল এসি এক্সেল এতিয়া সক এইখন হৈছে আপোনাৰ এস এক্সেল গাড়ী হ্যাঁ এইখন গাড়ী হৈছে আপোনাৰ 20ৰ গাড়ী হ্যাঁ গাড়ীখন আপোনাৰ ফাইনান্স টনা গাড়ী হয় অকচন উঠোৱা গাড়ী হ্যাঁ গাড়ীখনৰ সক বডিটো একচুয়ালি বনাইছিল যদিও বডিটো নোহোৱা হৈছে গাড়ীটোৰ ফাইনান্সত আনিছে হ্যাঁ তো গাড়ীখনৰ ভিতৰও দেখাব পাৰে আপোনালোকে হ্যাঁ ভিতৰ একবাৰ চাই লওক ধুনীয়া হৈ আছে তো গাড়ীখনৰ গোটেইটো আপোনাৰ বডিটো লং আছে এটো আপোনাৰ বডিটো আছে 8 ফুট হ্যাঁ তো কাবাও যদি 8 ফুট বডি লাগে আৰু এস এক্সেল লয় লম্বা বডিৰ কাৰণে দৰকাৰ যদি আছে এখন গাড়ী লৈ যাব পাৰে আৰু যদি কোনোবা বিচাৰিছে তো বডিটো আমি বনাই দিব লাগে বডিটো আমি আমাৰ ফালৰ পৰা বনাই দিম তো এখন গাড়ী কাগজ পাতি ওকে কৰি এভৰিথিং ওকে কৰি প্ৰাইসটো ৰাখা হৈছে 290 ফাইনান্স হৈ যাব যদি নতুনত কিমান মান যায় এইবিলাক গাড়ীটো ফাইনান্স নতুন হলে ম্যাক্সিমাম আপোনাৰ 6 লাখ পৰিব 6 লাখ পৰিব নেক্সট আপোনাৰ কাগজটো বাদ দি যদি কাগজখিনি আৰসি ইন্সুৰেন্স লৈ কিন্তু 6.5 লাখৰ ওপৰত পৰে আৰু এতিয়া কিমান এতিয়া বৰ্তমান এখন গাড়ী 290 দি আছো ওকে নেক্সট আছে আৰু এখন আছে জিপ এক্সেল এইখন গাড়ী আপোনাৰ 2018 ৰ গাড়ী হ্যাঁ তো গাড়ীখন গোটেইখিনি ঠিকে আছে দুই এটা ইস্যু আছে সৰু সুৰা ইস্যুটো সেইখিনি আমাৰ ডিলাৰ পৰা কৰি দিয়া হ'ব সৰু সুৰা কামখিনি যিমান যিকেইখন গাড়ী আছে প্ৰত্যেক গাড়ী সৰু সুৰা কামবিলাক আমি কৰি দিম তো এইখন গাড়ী প্ৰাইসটো ৰখা হৈছে 160 কাগজ পাতি কৰি ওকে 1,60,000 নেগোশিয়েবল হয় তাৰ পৰা ডিসকাউন্ট পাই যাব যদি আপোনাৰ থ্ৰুতে আহে ওকে নেক্সট আছে মেগা এক্সেল এইখন আছে মেগা এক্সেল হ্যাঁ এইখন 19ৰ গাড়ী হ্যাঁ গাড়ীখন এইখনৰ একো এটা প্ৰবলেম নাই গোটেই এভৰিথিং ওকে হৈ আছে হ্যাঁ অকল মাত্ৰ টায়াৰ গিটা অলপ হেৰি আছে অলপ ইস্যু আছে হেটা গিটা আমি চেঞ্জ কৰাই দি দিম হ্যাঁ নতুন নিদিও পুৰণা ভাল টায়াৰ লগাই দিম ওকে তো এইখন গাড়ীৰ প্ৰাইসটো ৰখা হৈছে আপোনাৰ 270 2,70,000 হয় হয় কমিব নে তাৰ পৰাও নেগোশিয়েবলটা হৈ যাব সব গাড়ীৰ প্ৰাইসে কমিব প্ৰাইসটো মই যদি গাড়ীখন ৰিফাইনেন্স কৰো হ্যাঁ প্ৰাইসটো কমাব নোৱাৰিম কেছ ললে তাৰ পৰা মই মিলাই দি দিম ও এনে ফাইনান্স হ'ব নে ফাইনান্স হৈ যাব কিমান দিব লাগিব 1 লাখ 90,000 তোলাই যাব এসি মেগা এস মেগা এক্সেল ওকে তো এসি মেগা এক্সেল কাগজ পত্ৰ লৈ 90000 দিও লৈ যাব পাৰিব বাকিখিনি ফাইনান্স হ'ব বুলেৰো পিকআপ এখন আছে বুলেৰো পিকআপ 2014 ৰ গাড়ী হয় তো গাড়ীখনৰ আপোনাৰ বডিটো বনাই দিয়া হ'ব হ্যাঁ তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং ওকে কৰি হ্যাঁ এইখন গাড়ীৰ প্ৰাইসটো ৰখা হৈছে 3.5 লাখ 3.5 লাখ হয় ওকে ইন্ট্ৰা এখন ইন্ট্ৰা V30 হৈছে নতুন গাড়ী হ্যাঁ নতুন গাড়ী যদি কোনবা ল'ব হয় মূলত কন্টাক্ট নতুন গাড়ী ওলাই পাই যাব নতুন গাড়ীও পাই যাব এইখন নতুন গাড়ীও পাই যাব একদম নতুন ন হয় হয় এটো ব্র্যান্ড নিউ ডাউন পেমেন্ট ল'ব লাগিব হ্যাঁ তো ফাইনান্স হ'ব নে নতুনত নতুন তো ফাইনান্স ল'বই লাগিব কোনো প্ৰবলেম নাই নাই ৰাখো ওকে নেক্সট আছে এখন আলফা প্লাস এইখন আছে আলফা প্লাস খন এইখন আপোনাৰ একচুয়ালি বুকিং হৈ গৈছে এখন গাড়ী কিমান আছিল এনে ৰেট এইখনটোৰ গাড়ী আপোনাৰ কাগজ পাতি কৰি 1,70,000 ত মই বিকিছো এইটো গাড়ী গুছি গৈছে ওকে তাৰ পিছত আছে এইখন এখন জিপ এক্সেল গাড়ীখনৰ গোটেইখিনি ওকে আছে 18ৰ গাড়ী কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ী মই 1,60,000 দি আছো তাৰ পৰা ডিসকাউন্ট এটা হ'ব ন হয় হয় ওকে নেক্সট আমি যদি আৰু অলপ ইপিনে আহো কি দেখুৱাবা নেক্সট এইখন আছে আৰু এখন আলফা প্লাস আছে হ্যাঁ এইখন গাড়ী আছে বৰ্তমান হ্যাঁ তো গাড়ীখন আপোনাৰ কাগজ পাতি কৰি 18ৰ গাড়ী হয় হ্যাঁ গাড়ীখনৰ কাগজ পাতি এভৰিথিং ওকে কৰি এখন গাড়ী 1.5 লাখত দি আছো 1.5 লাখ হয় তাৰ পৰা কিবা এটা কিমান মান যায় 3 লাখ এইবিলাক আপোনাৰ নতুন ললেতে বৰ্তমান 3.5 লাখ পৰিব 3.5 লাখ এতিয়া 1.5 লাখত পাই যাব এইখন 1.5 লাখত কাগজ পত্ৰ ওকে কৰি হয় হয় তাৰ পৰা নিউজেবল হ'ব টাটা জিপ এক্সেল এইখন আপোনাৰ ধুনীয়া গাড়ী হৈ আছে হ্যাঁ ফাইনান্স টনা গাড়ী 2019ৰ গাড়ী হয় এখন একো এটা প্ৰবলেম নাই পিছৰ বডিটো ধুনীয়াকৈ বনাই লৈছে যোন মালিক আছিল তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ী দিয়া হৈছে 170 নেগোশিয়েবল প্ৰত্যেকটো গাড়ীতে আপোনাৰ ডিসকাউন্টটো মিলাই দিয়া যাব মানে কিবা নহয় কিবা কম হ'ব ন হৈ যাব ওকে নেক্সট আছে আৰু এখন আছে এতিয়া বৰ্তমান সুপাৰ কেৰি হ্যাঁ বহুতে সুপাৰ কেৰি বিচাৰে হ্যাঁ গাড়ীখনৰ শক্তিটো বেছি হ্যাঁ তো ডিজেল ইঞ্জিন হয় এটো হ্যাঁ
তো আপোনাৰ চকা চাৰিওটা নতুন হৈ আছে হা দেখাব পাৰে আপোনালোকে ওকে তো এইখন গাড়ী কাগজ পাতি এভৰিথিং অকে কৰি 2,80,000 দি আছো এইখন গাড়ী সুপার ক্যারি মারুতির হয় হয় কোন ইয়ার আসলে এখন 19ৰ গাড়ী হয় তো গাড়ীখন এইটো গাড়ী কিন্তু ৰিফাইনেন্স নহ'ব ক্যাশ কাৰণ গাড়ীটো আপোনাৰ আমি যিটো পইচা পাব লগা আছিল বেংকে সেইটো পইচা আমি দিছোহে এনঅ'চিখন অহা নাই ওকে তো কেছ ল'ব লাগিব ডিছকাউণ্ট পাই যাব লৈ যাব পাৰে ওকে নেক্সট তাৰপিছত এখন আছে আপোনাৰ এছ মেগা SST হয় এইখন গাড়ী গাড়ীখন 18ৰ গাড়ী হয় তো গাড়ীখন একো এটা প্ৰব্লেম নাই গোটেইখিনি এভৰিথিং অকে হৈ আছে তো গাড়ীখনৰ মাত্ৰ হেড গ্লাছটো অলপ ফাটিছে সেইটো চেঞ্জ কৰাই দিয়া হ'ব তো গাড়ীখনৰ কাগজ পাতি এভৰিথিং অকে কৰি এইখন গাড়ীৰ প্ৰাইচটো ৰখা হৈছে আপোনাৰ 2.5 লাখ টকা আড়াই হয় তাৰপৰা ডিছকাউণ্ট এটা পাব যদি কোনোবাই ল'ব বিচাৰিছে ওকে নেক্সট তাৰপিছত এখন আছে আৰু এখন আছে SST চাওক হা 2017ৰ গাড়ী হা গাড়ীটো যেনেকুৱা আছে তেনেকুৱা যদি লয় কোনো পাৰ্টিয়ে হা কাগজখিনি বৰ্তমান অকে হৈ আছে হা গাড়ীখনত যেনেকুৱা আছে তেনেকুৱা ল'লে এই গাড়ীখন মাত্ৰ মই দি আছো 130 1,30,000 গাড়ী কাগজখিনিও অকে আছে বৰ্তমান 2-3 মাহৰ কাগজখিনিও আছে আৰু ফাইনান্স তো নহব আৰু ফাইনান্স নহব আৰু কিবা এটা ডিছকাউণ্ট হ'ব ন কিবা এটা ইন্ট্ৰা এখন আৰু এখন আছে জবৰদস্ত গাড়ী ইণ্টা V30 কন্টেইনাৰ বডি হয় হয় কক কণ্টেইনাৰ বডি এইখন চাওক ধুনীয়া গাড়ী পিছফালেও দেখাব পাৰে কণ্টেইনাৰটো খুলি কিনে ভিতৰটো দেখা পাৰে এভৰিথিং অকে হৈ আছে 2020ৰ গাড়ী BS6ৰ গাড়ী হয় কাগজ পাতি অকে কৰি এইখন গাড়ী প্ৰাইচটো ৰখাইছে এইখন গাড়ী ৰিফাইনেন্সো কৰি দিয়া হ'ব এইখন গাড়ীৰ আপোনাৰ এভৰিথিং অকে কৰি ৰিফাইনেন্স কৰিলে 5.5 লাখ টকা পৰিব 5.5 লাখ হয় কেছ ল'লে তাৰ পৰা কিবা এটা ডিছকাউণ্ট মিলাই দিয়া হ'ব গাড়ীখন কেছ ল'লে কমি যাব ন কমিব নিশ্চয় কমিব ওকে নেক্সট কি গাড়ী দেখুৱাবা নেক্সট এখন আছে আপোনাৰ SEX এইখন গাড়ী আপোনাৰ মেক্সিমাম সব ঠিকই আছে তো গাড়ীখনৰ বয়স হৈছে আপোনাৰ 2017ৰ গাড়ী কাগজ পাতি এভৰিথিং কৰি 2,40,000 দিয়া আছে গাড়ীখন তো গাড়ীটো হেড গ্লাছটো অলপ ফাটছে সেইটো চেঞ্জ কৰাই দিয়া হ'ব তো গাড়ীখন আপোনাৰ নেগোচিয়েবল হৈ যাব যদি পাৰ্টিৰ পছন্দ হয় আহি কিনে ওকে নেক্সট আৰু এখন ধুনীয়া হৈ আছে এপে এক্সট্ৰা এইখন গাড়ী যদি কোনোবা বিচাৰিছে যে হাৰ্ডৱেৰ দোকানৰ কাৰণে লাগে তো XM বালি নিব পাৰিব গাড়ীখনত ধুনীয়া হৈ আছে পিছফালৰ বডিটো সেলফত ষ্টাৰ্ট হয় একো এটা প্ৰব্লেম নাই গাড়ীখন যদি লৈ যায় 1.5 লাখত দি আছো তাৰ পৰা ডিছকাউণ্ট মিলাই দিম ওকে টাটা তাৰ পাছত কি আছে তাৰ পিছত এখন আছে য়োদ্ধা এইখন গাড়ী মেগা এক্সেল কাস্টমাৰক মই ৰিফাইনেন্স কৰি ওলাই দিছো এইখন গাড়ী গাড়ীখন লোন এপ্ৰুভ হৈ গৈছে গাড়ীখন সোমবাৰে ডেলিভাৰী হ'ব ওকে এইখন গাড়ী ওকে আৰু এখন আছে য়োদ্ধা গাড়ী 2018ৰ গাড়ী এইখন গাড়ীৰ কাগজ পাতি এভৰিথিং কৰি গাড়ীখন ৰিফাইনেন্স কৰিও দিব পাৰিম 3,80,000 টকা ৰাখিছো প্ৰাইচ ৰিফাইনেন্স কৰিলে ডিছকাউণ্ট নহ'ব কেছ ল'লে ডিছকাউণ্ট পাব কেছ ল'লে মোটামুটি 3,60,000 মানত ওলাই যাব এইখন 360 য়োদ্ধা হয় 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 ওকে তাৰ পাছত এভৰিথিং আছে কাগজ অকে আছে আৰু এখন আছে SEX গাড়ী এইখন আছে আপোনাৰ 17ৰ গাড়ী কাগজ পাতি এভৰিথিং কৰি চকা টকা সব নতুনে আছে একো এটা মেজৰ প্ৰব্লেম নাই গাড়ীখনত ওকে ধুনীয়াকে নি চলাব পাৰিব গাড়ী ইঞ্জিনৰ একো কাম নাই এইখন গাড়ী কাগজ পাতি এভৰিথিং কৰি 2.5 লাখ টকা দি আছো তো তাৰ পৰা ডিছকাউণ্ট পাই যাব যদি আপোনাৰ চৰিতে আহে ওকে তাৰ পৰাও ডিছকাউণ্ট পাই যাব ন একদম বৰষুণ আৰু বোকা পানী পুৰা অৱস্থা বেয়া হয় হয় নেক্সট আছে নেক্সট আৰু এখন আছে SST এইখন গাড়ী আপোনাৰ 16ৰ গাড়ী কাগজ পাতি এভৰিথিং কৰি এইখন গাড়ী মই দি আছো only 160,000 ত 1,60,000 হয় হয় কাগজ পাতি এভৰিথিং অকে কৰি আৰু যদি যেনেকুৱা আছে তেনেকুৱা যদি লয় যেনেকুৱা ল'লে গাড়ীখন ৰানিং কাম একো এটা নাই যেনেকুৱা যদি লৈ লয় এইখন গাড়ী মই দি আছো 1,10,000 টকাত 1,10,000 তাৰ পৰা ডিছকাউণ্ট কিবা এটা মিলাম কিবা এটা মিলাই দিম টাটা AC HT SST ৰানিং হৈ আছে নে ৰানিং গাড়ী একো এটা প্ৰব্লেম নাই ওকে নেক্সট এই গাড়ীখন হৈছে চাওক 18ৰ গাড়ী মেগা এক্সেল তো চকাকেইটা আপোনাৰ পামচাৰ আছিল কাৰণে মই নতুন বেলেগ লগাই দিম পুৰণা চকাকেইটা নাই গাড়ী বেলেগ কিন্তু একো কাম নাই মাত্ৰ চকাকেইটাৰ ইছ্যু আছে তো কোনোবা যদি ল'ব বিচাৰে গাড়ীখন ৰিফাইনেন্সো হৈ যাব ল'ব পাৰে এইখন গাড়ী কাগজ পাতি এভৰিথিং অকে কৰি 2,70,000 টকা ৰাখা হৈছে ওকে তাৰ পাছত কি দেখাবা তাৰ পিছত আৰু এখন আছে মেগা এক্সেল এইখন গাড়ী মই ৰিফাইনেন্স কৰিছো এইখন গাড়ীও ডিল হৈছে অলৰেডি দেখাইছো যদি কোনোবা ল'ব বিচাৰে মই ৰিফাইনেন্স কৰিলেও ওলাই দিব পাৰিম এনেকুৱা গাড়ীবিলাক আচ্ছা কিমান আছিল এইখনৰ আস্কিং এইখনৰ মই ৰিফাইনেন্স কৰিছো 2,80,000 টকাত ওকে ডাউন পেমেন্ট কিমান কৰিব লাগিছে মেক্সিমাম কি দিছিল 70,000 টকা হৈ গৈছে 70,000 টকা ফাইনেন্স মানে দিছে টকা সিভিলটো ভাল পাইছিল তো এই আছিল আজিৰ ভিডিঅ' বিপিএন মটৰছৰ পৰা নতুন এটা ভিডিঅ'ত সোনকালে লগ পাম তেতিয়ালৈকে চাই থাকিব আৰু এই ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ